পানী ছপলক ছপলকে গৈ থকা মাছ কি টেষ্টি হৈছে। ইয়াত খাব লৈছো এজনী চন্দা মাছ, এজনী চন্দা মাছ লৈছো। ইয়াত টেঙা নেমু টেঙা কাটি লৈছো। ইয়াত বিলাহী, এইটো পিঁয়াজ আৰু এয়া বিলাহী গ্ৰেভি আৰু ইয়াত নিমখ। এতিয়া মই খাব লৈছো দেই। এতিয়া খাব লৈছো দেই। আপোনালোকৰ লোভ লাগিছে নি? চন্দা মাছ পুৰা খাইছো দেই। মায়ে বনাই দিছে দেই আজি, মজা হৈছে খাবলৈ। খাখা লাগিছে নি আপোনালোকৰ? খাই আছো আৰু পুৰা বিলাহী খালি আপোনালোকৰ মাজলৈ ভিডিঅ' দিব নোৱাৰিলো। এতিয়া ঘৰত ভাদমহীয়া নাম পাতিছিলে, ঘৰত কাম বন কৰি থাকোঁতে সময়ো নহ'লগৈ, সেইটো কাৰণে আজি আপোনালোকৰ মাজলৈ ভিডিঅ' এটা লৈ আহিছোঁ আৰু খাইছোঁ। পুৰা মজা হৈছে। এজনী মাছ খোৱাৰ কাৰণে ৰাক্য বুলি নকবা আকৌ। দুজনী আনিছো, এজনী মাৰ হাতলৈ থৈছো, এজনী মই খাইছো। মই ঠাণ্ডা পানী মাৰি লওঁ। পানী বেছিকে খালে খাব নোৱাৰিম যে, পানীটো কমকে খাইছো অলপ। ৰাতিপুৱা শুই উঠি একদম জাল মাৰিলোগে ফিচাৰীত, দুজনী ধৰিলো। আনিলো বুলি কৈছিল যে ফিচাৰীৰ পৰা ধৰি আনিলো। এজনী মাৰ হাতলৈ বুলি, এজনী মোলৈ বুলি। আকৌ আপোনালোকে ক'ব নহয় নহ'লে অকলে খাইছা, মাৰ হাতলৈ নথলি নি, লৰালে নথলি নি। একদম পানীত ছপলক ছপলকে গৈ থকা মাছ কি টেষ্টি হৈছে। মজা লাগিছে। ডাইনী ৰাক্ষসনী বুলি নকব আপোনালোকে, ডাইনী ৰাক্ষসনী হোৱা যেন খালো হেঁতেন। বৰ মজা হৈছে। ৰাতিপুৱা যাওঁ চাওঁগে একদম চপলক চপলক কৰি থকা একদম দেখিয়ে খাওঁ খাওঁ লাগিলা। জালখন মাৰিবলৈ ধৰি লওঁ, ধৰি একদম আনিলো আৰু বনাই একদম মজাকে দিলে মায়ে, খাই আছো আৰু। মজা একদম তেলে চুৰচুৰাই আছে নিজৰ ফিচাৰী মাছটো। আপোনালোকো আহিব এদিন, নিজৰ ফিচাৰী মাছ আপোনালোকক একদম ধৰি তেলে চুৰচুৰাই থকা খুৱাই পঠিয়াম। বন্ধুসকল আহিব, এনেকুৱা মজা হৈছে। খাই দিম তা
কৈছো আৰু কি মজা ফিনিশ কৰিম আৰু এইকেইটা দেই তেলে লকঠক কৰি আছে খাই আছো একদম খাই আছো যদিও আৰু লোভ লাগিছে তেনেকুৱা টেষ্ট হৈছে আৰু টেপিয়া একদম চুৰচুৰি মাৰি থকা টেঙা থকা পালে কি লাগিছে আৰু টেঙা ৰসে চুৰচুৰি মাৰি আছে ফিনিছ কৰি দিম এতিয়া বৰ সোৱাদ হৈছে দেই আমি দানা বেছিকে নিদিওঁ ভাতটো বেছিকে দিছো বেছি তেলি হৈছে তেল বেছি সেইটো কাৰণে তেনেকুৱা তেল লাগে গোটেই মুখ তেলি হৈ গৈছে বেলেগ টেষ্টি হৈছে দেই বিলাহী মাৰি লৈছো এক চকল মাছজনী খাই লৈছো আগে কাইবোৰ খাব নোৱাৰিতো বেছি তেল ওলাই ককৰীয়া হৈ গৈছে ফিনিছ কৰিলো আৰু যেনে তেনে গাইছ জাকেইটা ইমান চোকা নহয় মাথাটো কামি খাবলৈ আৰু মোৰটো নাখাওঁ এইজনী চক এইটো নোৱাৰিম মোৰটো টান আছে ফিনিছ কৰিলো যেনে তেনে দেই বৰ গৰম